Hello winners, আজিৰ আমাৰ টপিকটো আছে ইন্ডিয়া আৰু চাইনাৰ বৰ্ডাৰ। ইন্ডিয়া আৰু চাইনাৰ বৰ্ডাৰ যদি আমি কনসিডাৰ কৰিব যাওঁ তেতিয়া ইন্ডিয়া আৰু চাইনাই 3488 কিলোমিটাৰৰ এটা বৰ্ডাৰ শেয়াৰ কৰে আৰু এই বৰ্ডাৰটোক মেইনলি ওয়েস্টাৰ্ণ সেক্টৰ, মিডল সেক্টৰ আৰু ইষ্টাৰ্ণ সেক্টৰত ভাগ কৰিব পাৰি। আৰু ইষ্টাৰ্ণ সেক্টৰত যিটো বৰ্ডাৰ লাইন আছে তাক মেকমোহন লাইন বুলি কোৱা হয় আৰু ওয়েস্টাৰ্ণ সেক্টৰত সাধাৰণতে দুটা লাইন দেখা পোৱা যায়, এটা জনসন লাইন আৰু এটা মেকডোনাল্ড লাইন। আৰু ইয়াৰে যিটো জনসন লাইন আছে এইটো 1865ত আপোনাৰ প্ৰপ'জ কৰা গৈছিল আৰু এই জনসন লাইনৰ আন্ডাৰত ইন্ডিয়াৰ যি আক্সাই চিন ৰিজন আছে সেইটো ইন্ডিয়াৰ টেৰিটৰি ভিতৰত ৰখা গৈছে আৰু সেইটো কাৰণে ইন্ডিয়ান গভৰ্ণমেণ্টে জনসন লাইনটো একচেপ্ট কৰে, কিন্তু মেকডোনাল্ড লাইনছ 1893 দিয়া গৈছিল যাৰ আন্ডাৰত আক্সাই চিনক চাইনাৰ সিনজিয়াং প্ৰভিন্সত ৰখা গৈছে আৰু যাৰ কাৰণে চাইনাই মেকডোনাল্ড লাইনছটো কনসিডাৰ কৰি থাকে আৰু সেই কাৰণে ইন্ডিয়া আৰু চাইনাৰ মাজত সেই ওয়েস্টাৰ্ণ সেক্টৰটোত আক্সাই চিনক লৈ পেলাই ডিসপিউট হৈ থাকে। আৰু ইষ্টাৰ্ণ যি বৰ্ডাৰ আছে ইয়াক 1914 সিমলা এগ্ৰিমেন্টৰ আন্ডাৰত নিৰ্ধাৰণ কৰা গৈছিল, যাক চাইনাই ডিনাই কৰে আৰু যাৰ কাৰণে চাইনাই কি কৰে অৰুণাচলখনক সাউথ টিবেট হিচাপে ক্লেইম কৰি থাকে।